জয়েন বন্ধু বান্ধৱী সকল কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকক ইয়াৰ আগতে মই দুটা ভিডিঅ' দিয়া গৈছে যে আসাম পুলিচৰ 2022ত ইউবিৰ কাট অফ কিমান গৈছিলে, অল অসমত যিমানখন ডিষ্ট্ৰিক্ট আছে প্ৰতিখন ডিষ্ট্ৰিকতে। তো তাৰ ভিতৰত আপোনালোকৰ লাষ্ট যোনটো ডিষ্ট্ৰিক্ট কোৱা আছিলে সেইটো আছিলে নলবাৰী ডিষ্ট্ৰিক্ট। কাৰণ গোটেইখিনি ডিষ্ট্ৰিক্ট একেলগে ক'ব নোৱাৰি, ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়। তো তাৰ কাৰণে লাষ্ট যোনটো ডিষ্ট্ৰিক্ট কোৱা আছিলে সেইটো আছিলে নলবাৰী। তো আজিৰ যোনটো প্ৰথম ডিষ্ট্ৰিক্ট আছে সেইটো হৈছে কামৰূপ মেট্ৰ'। তো কামৰূপ মেট্ৰ'ৰ ল'ৰা ছোৱালীৰ ইউ বি কনষ্টেবলৰ কাট অফ কিমান গৈছিলে, তো আপোনালোকক কেটেগৰি ৱাইজ ধুনীয়াকৈ বুজাই দিছোঁ, আপোনালোকে ভালদৰে ভিডিঅ'টো শেষলৈকে চাই যাব। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই দিছোঁ যে আমাৰ অল অসমত যিমানখিনি ডিষ্ট্ৰিক্ট আছে তো তাৰ গোটেইখিনি ডিষ্ট্ৰিক্টৰ ভিডিঅ' একেলগে বনাব নোৱাৰি, ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়। তো দুটা পাৰ্টত বনোৱা গৈছে, এইটো 3 নম্বৰ পাৰ্ট হৈ আছে আজিৰ ভিডিঅ'টো। তো প্ৰথম ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টটো যোনে চোৱা নাই তাতে আপোনালোকৰ যদি ডিষ্ট্ৰিক্টটো এইটো ভিডিঅ'ত বিচাৰি নাপায় আপোনালোকে তাতে চাই ল'ব। আৰু বহুতে কৈও আছিলে যে তেওঁলোকৰ ডিষ্ট্ৰিক্টটো পোৱা নাই বুলি। তো লাষ্ট 11খন ডিষ্ট্ৰিক্টৰ কাটঅফৰ কথা কোৱা নাছিলোঁ কাৰণ ভিডিঅ'টো দীঘলীয়া হ'ব বুলি মই বনোৱা নাছিলোঁ দীঘলকৈ। তো আজিৰ লাষ্ট এই 11খন ডিষ্ট্ৰিক্টত হয়তো আপোনাৰ ডিষ্ট্ৰিক্টটো থাকিব পাৰে। তো তাৰ কাৰণে এই ভিডিঅ'টো বনাবলৈ ওলাইছোঁ যে লাষ্ট 11খন যি ডিষ্ট্ৰিক্ট আছে তো সেই 11খন ডিষ্ট্ৰিক্টৰ প্ৰথম আজি যোনটো ডিষ্ট্ৰিক্ট ওলাইছে সেইটো হৈছে কামৰূপ মেট্ৰ'। তো কামৰূপ মেট্ৰ'ত ইউ বি কনষ্টেবলৰ কাট অফ কিমান গৈছিলে ল'ৰা ছোৱালীৰ কেটেগৰি ৱাইজ আপোনালোকক জনাই দিছোঁ। তো প্ৰথমটো হৈছে জেনেৰেল কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 27.8 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.23। OBCৰ কাট অফ গৈছিলে ল'ৰাৰ 24.33 আৰু ছোৱালীৰ কাট অফ গৈছিলে 21.56। আৰু SCৰ কাট অফ গৈছিলে ল'ৰাৰ 26.818 আৰু ছোৱালীৰ কাট অফ গৈছিলে 20.74। আৰু STHৰ কাট অফ গৈছিলে ল'ৰাৰ 25.64 আৰু ছোৱালীৰ কাট অফ গৈছিলে 21.47। আৰু STPৰ ল'ৰাৰ কাট অফ গৈছিলে 24.77 আৰু ছোৱালীৰ কাট অফ গৈছিলে 22.25। আৰু EWSৰ ল'ৰাৰ কাট অফ গৈছিলে 21.91 আৰু ফিমেলৰ পোষ্ট নাছিলে তাত। এতিয়া আহিছোঁ কামৰূপ। কামৰূপত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 21.36 আৰু ছোৱালীৰ কাট অফ গৈছিলে 25.53। আৰু OBCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 29.57 আৰু ছোৱালীৰ কাট অফ গৈছিলে 22.29। আৰু SCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 30.90 আৰু ছোৱালীৰ কাট অফ গৈছিলে 22.25। STHৰ ল'ৰাৰ কাট অফ গৈছিলে 23.5 আৰু ছোৱালীৰ কাট অফ গৈছিলে ন' কেণ্ডিডেট আছিলে তাত। STPৰ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাট অফ গৈছিলে 29.8 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.91। আৰু EWSৰ ল'ৰাৰ কাট অফ গৈছিলে 30.58 আৰু ছোৱালীৰ ন' কেণ্ডিডেট। এতিয়া আহিছোঁ মৰিগাঁও। মৰিগাঁৱত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 31.51 আৰু ছোৱালীৰ কাট অফ গৈছিলে 26.79। আৰু OBCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 29.96 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.42। আৰু SCৰ ল'ৰাৰ কাট অফ গৈছিলে 30.47 আৰু ছোৱালীৰ কাট অফ গৈছিলে 25.48। আৰু STHৰ ল'ৰাৰ কাট অফ গৈছিলে 30.01 আৰু ছোৱালীৰ কাট অফ আছিলে ন' পোষ্ট আছিলে তাত। STPৰ যিখিনি ল'ৰা আছিলে মৰিগাঁও তেওঁলোকৰ কাট অফ গৈছিলে 31.22 আৰু ছোৱালীৰ কাট অফ গৈছিলে 26.06। আৰু EWSৰ ল'ৰাৰ কাট অফ গৈছিলে 25.83 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট। এতিয়া আহিছোঁ নগাঁও। নগাঁও ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 31.75 আৰু ছোৱালীৰ কাট অফ গৈছিলে 25.6। OBCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 30.53 আৰু ছোৱালীৰ কাট অফ গৈছিলে 22.01। SCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 30.74 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.83। আৰু STHৰ ল'ৰাৰ কাট অফ গৈছিলে 29.11 আৰু ছোৱালীৰ কাট অফ গৈছিলে 20.83। আৰু STPৰ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাট অফ গৈছিলে 30.98 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.99। আৰু EWSৰ ল'ৰাৰ কাট অফ গৈছিলে 30.38 আৰু ছোৱালীৰ কাট অফ ন' কেণ্ডিডেট আছিলে। এতিয়া আহিছোঁ হোজাই। হোজাই ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 28.21 আৰু ছোৱালীৰ কাট অফ গৈছিলে 23.93। আৰু OBCৰ ল'ৰাৰ কাট অফ গৈছিলে 25.99 আৰু ছোৱালীৰ কাট অফ গৈছিলে 20.94। আৰু SCৰ কাষ্টৰ ল'ৰাৰ কাট অফ গৈছিলে 27.06 আৰু ছোৱালীৰ কাট অফ গৈছিলে 20.87।
এসটি এইচও লড়া কাটক গৈছিলে 21.22 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট আৰু এসটি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাটক গৈছিলে 23.21 আৰু ছোৱালীৰ কাটক গৈছিলে 21.56 ই ডব্লিউ এছৰ ল'ৰা কাটক গৈছিলে 23.01 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট আছিলে তো এতিয়া আহিছোঁ যোৰহাট যোৰহাট ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰা কাটক গৈছিলে 31.81 আৰু ছোৱালী কাটক গৈছিলে 28.12 অ' বি চিৰ ল'ৰা কাটক গৈছিলে 31.12 আৰু ছোৱালী কাটক গৈছিলে 26.21 এছ চি কাষ্টৰ ল'ৰা কাটক গৈছিলে 30.78 আৰু ছোৱালী কাটক গৈছিলে 26.18 এছ টি এইচৰ ল'ৰা কাটক গৈছিলে 22.85 আৰু ছোৱালী কাটক গৈছিলে 25.03 এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 31.24 আৰু ছোৱালীৰ কাটক গৈছিলে 26.55 আৰু ই ডব্লিউ এছৰ ল'ৰাৰ কাটক গৈছিলে 24.96 আৰু ছোৱালীৰ কাটক গৈছিলে 23.18 আৰু ধেমাজি ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 32.47 আৰু ছোৱালীৰ কাটক গৈছিলে 29.25 এছ চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 31.96 আৰু ছোৱালীৰ কাটক গৈছিলে 23.45 অ' বি চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 31.21 আৰু ছোৱালীৰ কাটক গৈছিলে 27.03 এছ টি এইচৰ ল'ৰাৰ কাটক গৈছিলে 26.15 আৰু ছোৱালীৰ কাৰণে ন' কেণ্ডিডেট এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 32.14 আৰু ছোৱালীৰ কাটক গৈছিলে 28.97 ই ডব্লিউ এছৰ ল'ৰাৰ কাটক গৈছিলে 27.99 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট তো এতিয়া আহিছোঁ মাজুলী মাজুলী ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 32.79 আৰু ছোৱালীৰ কাটক গৈছিলে 28.84 অ' বি চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 31.93 আৰু ছোৱালীৰ কাটক গৈছিলে 26.3 আৰু এছ চি কাষ্টৰ ন' পোষ্ট আছিলে ফিমেলৰ ন' পোষ্ট আছিলে এছ টি এইচ যিখিনি আছে তেওঁলোকৰ ল'ৰাৰ কাটক গৈছিলে 31.57 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাটক গৈছিলে 32.65 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট ই ডব্লিউ এছৰ ল'ৰা ছোৱালী দুটাৰ ন' পোষ্ট আছিলে এতিয়া আছোঁ লখিমপুৰ লখিমপুৰৰ জেনেৰেল কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 32.41 আৰু ফিমেলৰ গৈছিলে 28.32 আৰু অ' বি চি কাষ্টৰ ল'ৰা কাটক গৈছিলে 31.33 ছোৱালীৰ কাটক গৈছিলে 25.5 এছ চি কাষ্টৰ ল'ৰা কাটক গৈছিলে 30.29 আৰু ছোৱালীৰ কাটক গৈছিলে 24.73 এছ টি এইচৰ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 22.02 আৰু ছোৱালীৰ কাৰণে ন' কেণ্ডিডেট এছ টি বি যিখিনি এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাটক গৈছিলে 32.68 আৰু ছোৱালীৰ কাৰণে কাটক গৈছিলে 27.75 আৰু ই ডব্লিউ এছৰ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 21.98 আৰু ছোৱালীৰ কাৰণে ন' কেণ্ডিডেট তো এতিয়া আহিছোঁ শিৱসাগৰ তো শিৱসাগৰ ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 32.8 আৰু ছোৱালীৰ কাটক গৈছিলে 29.29 অ' বি চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 32.41 আৰু ছোৱালীৰ কাটক গৈছিলে 27.76 এছ টি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 31.57 আৰু ছোৱালীৰ কাটক গৈছিলে 24.86 আৰু এছ টি এইচ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 21.58 আৰু ছোৱালীৰ কাটক গৈছিলে 24.86 আৰু এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাটক গৈছিলে 32.02 আৰু ছোৱালীৰ কাটক গৈছিলে 27.72 ই ডব্লিউ এছৰ ল'ৰাৰ কাটক গৈছিলে 26.13 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট তো এতিয়া আহিছোঁ চৰাইদেউ তো চৰাইদেউ ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 31.33 ছোৱালীৰ কাটক গৈছিলে 25.74 অ' বি চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 30.36 আৰু ছোৱালীৰ কাটক গৈছিলে 24.69 এছ চি কাষ্টৰ ল'ৰাৰ কাটক গৈছিলে 27.04 আৰু ছোৱালীৰ কাৰণে ন' কেণ্ডিডেট তো এছ টি পি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাটক গৈছিলে 30.07 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট এছ টি এইচ যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাটক গৈছিলে 22.92 আৰু ছোৱালীৰ কাৰণে ন' পোষ্ট আৰু ই ডব্লিউ এছৰ ল'ৰাৰ কাৰণে ন' পোষ্ট ছোৱালীৰ কাৰণে ন' কেণ্ডিডেট এতিয়া আছোঁ ডিব্ৰুগড় তো ডিব্ৰুগড়ৰ জেনেৰেল কাষ্টৰ ল'ৰা কাটক গৈছিলে 31.06 আৰু ছোৱালীৰ কাটক গৈছিলে 26.96 আৰু অ' বি চি কাষ্টৰ ল'ৰা কাটক গৈছিলে 30.66 আৰু ছোৱালীৰ কাটক গৈছিলে 25.52 এছ চি কাষ্টৰ ল'ৰা কাটক গৈছিলে 30.73 আৰু ছোৱালীৰ কাটক গৈছিলে 23.83 এছ টি এইচৰ ল'ৰাৰ কাৰণে ন' কেণ্ডিডেট ছোৱালীৰ কাৰণেও ন' কেণ্ডিডেট
আৰু এসটিপি যিখিনি ল'ৰা আছিলে তেওঁলোকৰ কাৰণে কাট অফ গৈছিলে 30.66 আৰু ছোৱালী কাট অফ গৈছিলে 25.96 আৰু ই ডব্লিউ এছৰ ল'ৰা কাট অফ গৈছিলে 25.83 আৰু ছোৱালী কাট অফ গৈছিলে 22.12। তো আপোনালোকৰ মাজত বহুতৰে প্ৰশ্ন আছিলে যে আমাৰ ডিষ্ট্ৰিক্টখন পোৱা নাই বুলি কৈ আছিলে। আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখনৰ গোটেইখিনি অল অসমত যিমানখন ডিষ্ট্ৰিক্ট আছে গোটেইখিনি ডিষ্ট্ৰিক্টৰ কাট অফ কিমান গৈছিলে ইউ বি কনষ্টেবলৰ ল'ৰা ছোৱালী কেটেগৰি ৱাইজ গোটেইখিনি ডিষ্ট্ৰিক্টৰ ভিডিঅ'ত জনাই দিলোঁ আপোনালোকক যে কিমান কাট অফ গৈছিলে। আগৰ দুটা পাৰ্ট তিনিটা কৰা হৈছে কাৰণ গোটেইখিনি ভিডিঅ'ত একেলগে ক'ব নোৱাৰি অল অসমৰ ডিষ্ট্ৰিক্টখিনি কাৰণ বহুত দীঘলীয়া হৈ যায়। তাৰ কাৰণে তিনিটা পাৰ্টত বনোৱা গৈছে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পাৰ্টত বনোৱা গৈছে। তো আজিৰ ভিডিঅ'টো থাৰ্ড পাৰ্ট, আগৰ দুটা ভিডিঅ' দিয়া আছে। যদি আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটো এইটো ভিডিঅ'ত নাথাকে আপোনালোকে আগৰ দুটা ভিডিঅ' চাই ল'ব। তো গোটেইখিনি ভিডিঅ' তিনিওটা ভিডিঅ' চালেহে আপোনালোকে বুজি পাব যে কোনটো ডিষ্ট্ৰিক্টত কিমান কাট অফ গৈছিলে। আৰু যদি আপোনালোকৰ কিবা প্ৰশ্ন কৰিবলগীয়া থাকে, কিবা যদি জানিবলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত জনাই দিব, যিমানখিনি পাৰোঁ আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় ভিডিঅ'টো এটা লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।